বিজেপি ইমান মহাপ্ৰতাপী গোটেই গভৰ্ণমেণ্ট নামি পৰিছিলে। গভৰ্ণমেণ্ট নামি পৰাৰ পিছতো মমতা বেনাৰ্জীয়ে যুঁজ দি দেশৰ আইডিঅলজি ৰক্ষা কৰিছিল বা এই মহান আদৰ্শ ৰক্ষা কৰিছিল। গতিকে তাত যাবনে আপুনি ক'ত যাব? কলকাতাত তৃণমূল কংগ্ৰেছত যোগদানৰ পাছত মঙলবাৰে নতুন দিল্লীত প্ৰথমবাৰৰ বাবে সংবাদ মাধ্যমক সম্বোধন কৰি কংগ্ৰেছ ত্যাগৰ কাৰণ সন্দৰ্ভত বহু কথাই ৰাজহুৱা কৰিলে ৰিপুণ বৰাই। দলৰ কাৰোৰে প্ৰতি ব্যক্তিগত আক্ষেপ তথা অভিমান নাই বুলি জনালে দলটোৰ প্ৰাক্তন সাংসদজনে। কিন্তু কংগ্ৰেছৰ ভৱিষ্যতক লৈ সন্দিহান ৰিপুণ বৰা। অথচ কংগ্ৰেছৰ ধাৰাবাহিক বিপৰ্যয়, সাংগঠনিক দুৰ্বলতাৰ পৰিপ্ৰেক্ষিতত ৰাজনৈতিক আদৰ্শক একাষৰীয়া কৰি কৌশলগত কাৰণতেই তৃণমূল কংগ্ৰেছত যোগদান কৰিলে ৰিপুণ বৰাই। মই 40 বছৰ কংগ্ৰেছ দলত একনিষ্ঠভাৱে সেৱা কৰাৰ পাছত হয় কংগ্ৰেছ দলেও মোক দিছে, মোক মন্ত্ৰী দিছে, মোক MLA দিছে, মোক MP দিছে, মোক পাৰ্টীৰ সভাপতি দিছে। ময়ো কংগ্ৰেছ দলক নিস্বাৰ্থভাৱে বহুত সেৱা দিছোঁ, বহুত ছাৰ্ভিচ দিছোঁ। যে কংগ্ৰেছৰ ফাইট অতি দুৰ্বল হৈ আহিছে কেৱল নিজৰ ভিতৰত খোৱা কামোৰ, গতিকে মই দেখিলোঁ 19তো আমি নোৱাৰিলোঁ প্ৰতিৰোধ কৰিবলৈ, আমাৰ খোৱা কামোৰাৰ কাৰণে বিজেপিক আমি এটা অপৰচুনিটি পাইছিলোঁ আৰু সেইকাৰণে মই দেখিলোঁ অহা 24তো যদি এনেকুৱাকৈ আমি খোৱা কামোৰাই কৰি থাকোঁ তেতিয়াহ'লে বিজেপিক আমি কোনেও প্ৰতিৰোধ কৰিব নোৱাৰিম। সমালোচনাকাৰীক প্ৰত্যুত্তৰ দি ৰিপুণ বৰাৰ দাবী, মই সুবিধাবাদী নহয়, অসমত মই পুনৰবাৰ শূন্যৰ পৰা ৰাজনৈতিক যুদ্ধ আৰম্ভ কৰিব লাগিব, APCCৰ একাংশ নেতাৰ অভিযোগকো খণ্ডন কৰি এই ভাষ্য ৰিপুণ বৰাৰ। আজি ক্ষমতালোভী হোৱা হ'লে, পাৱাৰ হাংৰি হোৱা হ'লে মই আজি বিজেপিত গ'লোহেঁতেন। মই বিজেপিত যোৱা নাই, মই আহিছোঁ তৃণমূল কংগ্ৰেছত, অসমত নিউ পাৰ্টি, অসমত তৃণমূল কংগ্ৰেছৰ একো নাই। মই জিৰ'ৰ পৰা তাত ষ্টাৰ্ট কৰিব লাগিব। মই চেলেঞ্জ লৈ মই ফাইট কৰিছোঁ যে অনলি বিকজ যে অসমত বিজেপিক প্ৰতিৰোধ কৰা যিটো অপজিচন আছিলে থান বান হৈ গ'ল। কাৰণ ইমান দিনটো মই আছিলোঁ, ইমান দিনটো এলিগেশ্যন নাছিলে, ইমান দিনটো মইতো 5 বছৰ পাৰ্টীৰ সভাপতি মই চলাইছোঁ। ৰাজ্যত অসম তৃণমূল কংগ্ৰেছৰ বেনাৰত মমতা দিদিৰ দলে নকৈ সাংগঠনিক কাম কাজ আৰম্ভ কৰিব, দলটোলৈ অনাগত দিনত আৰু বহু নেতাৰ সোঁত বব বুলিও দাবী কৰিলে ৰিপুণ বৰাই। মমতা বেনাৰ্জী হেজ অলৰেডি এপ্ৰুভড দি আৱাৰ নেইম ইন আসাম, ইট উইল বি আসাম তৃণমূল কংগ্ৰেছ, ইট উইল বি আসাম তৃণমূল কংগ্ৰেছ। না, বহুত আহিব, আপুনি টাইমত দেখিব, বহুত আহিব। কিন্তু অসমত কাক লৈ কি হ'ব তৃণমূল কংগ্ৰেছৰ স্থিতি? ৰিপুণ বৰাক সেই প্ৰশ্নৰ উত্তৰ দিবলৈ নিদি মুখ খুলি চাফাই গালে দলটোৰ ৰাজ্যসভাৰ সাংসদ সুস্মিতা দেৱে। সুস্মিতাৰ দাবী, সংবাদ মাধ্যমেহে নিৰ্বাচনৰ সময়ত তেওঁৰ বক্তব্যৰ ভুল ব্যাখ্যা দিছিল। সংবিধানৰ গণ্ডি অতিক্ৰমী যিকোনো ব্যক্তিক নাগৰিকত্ব দিয়াত পক্ষপাতী নহয় তৃণমূলৰ নেতৃত্ব। মেনে কা আগর আপ সিটিজেনশিপ দেঙ্গে তো সবকো দিজিয়ে, আগর আপ দেঙ্গে ও তো মে নী দে সকতি সরকার দেগি, সেন্ট্রাল গভর্নমেন্ট সবকো দিজিয়ে, আপ রিলিজন কে বেসিস পে কিউ দে রে? আর মেনে সিরফ ইয়ে কাহা হ্যা কি NRC কে বাহার জো লোগ রহেঙ্গে, ক্যা শেখ হাসিনা জি উনকো ওয়াপস লেঙ্গে, ক্যা আপ উনকো রেফিউজি দেঙ্গে, ক্যা দেঙ্গে? সুস্মিতা দেবর দরে তৃণমূল দলৰ পৰা সাংসদ হিচাপে পুনৰবাৰ ৰাজ্যসভালৈ যাব নেকি ৰিপুণ বৰা, অথবা ৰিপুণ বৰাক দিয়া হ'ব নেকি অসম তৃণমূল কংগ্ৰেছৰ সভাপতিৰ দায়িত্ব? মমতা বেনাৰ্জীৰ কোৰ্টলৈ বল ঠেলি এই প্ৰসংগত ইংগিতসূচক উত্তৰ সুস্মিতা দেৱৰ। এণ্ড ৰিপুণ দা ইজ ভেৰি কেপেবল এণ্ড মমতা দি উইল ডিচাইড, মমতা দি উইল ডিচাইড দেট, এণ্ড আই বিলিভ ফ্ৰম মাই এক্সপিৰিয়েঞ্চ দেট মমতা দি অলৱেজ ৰিৱাৰ্ডছ হাৰ্ড ৱৰ্কিং পিপল এণ্ড আই এম শ্যৰ শ্বি উইল গিভ হিম আ বিলিভ। নতুন দিল্লীৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট অভিজিৎ লস্কৰৰ সহযোগত ব্যুৰো ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।